নমস্কাৰ গাইস স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল আৰ্টিষ্ট লেডিলৈ আজি আমি বনাম খোলাচাপৰি পিঠা খোলাচাপৰি পিঠা বনাবলে পিঠাগুৰি আমি লৈ ললো সোৱাদ অনুসৰি নিমখ দি দিছো এতিয়া আমি কুটি লোৱা পিয়াজ আৰু ধনিয়া দি দিম খোলাচাপৰি পিঠা বনাবলৈ খুবেই সহজ আৰু এই পিঠাটো বনাবলৈ খুব কম সময় লাগে গেছটো জ্বলাই তাৱাখন বহাই দিম আৰু তাৰ পাছত তেল দি দিম হৈ গ'ল আমাৰ খোলাচাপৰি পিঠা এতিয়া আমি প্লেট এখনত ট্ৰান্সফাৰ কৰি দিম খাবলৈ ৰেডি আমাৰ খোলাচাপৰি পিঠা হৈ গ'ল এতিয়া আমি খাই চাওঁ বলকচোন কেনেকুৱা হৈছে খাবলৈ অহা ভিডিঅ'টোত আকৌ আপোনালোকক লগ পাম বাই